যোৱা দুই তিনিদিনৰ পৰা ভালোখিনি কমেণ্ট আহি আছে পেৰামেডিকেলৰ থাৰ্ড কাউন্সিলিঙৰ ওপৰত, যে দাদা পেৰামেডিকেলৰ থাৰ্ড কাউন্সিলিং হ'বনে বা হ'লে কেতিয়ালৈ হ'ব পাৰে। চ' আজি এই ভিডিঅ'টোৰ জৰিয়তে পেৰামেডিকেলৰ থাৰ্ড কাউন্সিলিং হ'বনে বা হ'লে কেতিয়ালৈ হ'ব পাৰে বা কি গোটেইখিনি ইনফৰ্মেশ্যন আগবঢ়াম। চ' ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাবা। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে যদি তোমালোকে যিবিলাক কোৰ্চৰ ফৰ্ম আছে আপডেটবিলাক টাইম টু টাইম পাবলৈ বিচাৰা, ডেফিনেটলি চেনেলটো ছাবস্ক্ৰাইব কৰিবা, লগতে বেল বটন তলত ছেট কৰি ৰাখিবা, কাৰণ নেক্সট তোমালোকৰ বিএছচি অপ্টমেট্ৰি কোৰ্চৰ ফৰ্ম আহিব, লগতে বিএছচি মেডিকেল টেকনলজি, বিএছচি ৰেডিঅ'লজি, বিএছচি নাৰ্ছিং, জিএনএম নাৰ্ছিং এনেকুৱা ধৰণৰ বিভিন্ন কোৰ্চৰ ফৰ্ম আহিব। চ' এই ফৰ্মবিলাকৰ আপডেট তোমালোকৰ বেছিকেলি অসমৰ পপুলাৰ নিউজ পেপাৰ আসাম ট্ৰিবিউনত প্ৰকাশ পায়। চ' যদিহে তোমালোকে ৰেগুলাৰ আসাম ট্ৰিবিউন নিউজ পেপাৰখন নোচোৱা বা তোমালোকে টাইম টু টাইম আপডেট পাবলৈ বিচাৰা বা তোমালোকে ছিৰিয়াছ ষ্টুডেণ্ট, ছাবস্ক্ৰাইব কৰি বেল বটন তলত ছেট কৰি ৰাখিবা। আদাৰৱাইজ ফিউচাৰত মোক কৈ লাভ নাই যে এটা নতুনকৈ কোৰ্চৰ ফৰ্ম আহিছে আমি গমেই নাপালোঁ। চ' এইবাবে কৈছোঁ বেল বটনটো অলপ ছেট কৰি ৰাখিবা। চ' বহুতে সুধি আছে যে পেৰামেডিকেলৰ থাৰ্ড কাউন্সিলিং হ'বনে। চ' পেৰামেডিকেলৰ থাৰ্ড কাউন্সিলিং হোৱাৰ সিমান এটা আশা নাই, বা যদি ধৰি লোৱা কিবা কাৰণত হ'লেও সিমান এটা মানে ভাল কোৰ্চত নাই বা সিমান এটা ছিট খালী নাই যিমান তোমালোকে এক্সপেক্ট কৰা। ফৰ এক্সাম্পল 300+ 250+ 100+ ইমান ছিট খালী নাই, কমচে কম যদি অৰ্থাৎ হৈ যায় কিবা কাৰণত 10টাৰ পৰা 12টা ছিট খালী থাকিব, তাতকৈ বেছি ছিট খালী নাথাকে বা হ'ব পাৰে, কাৰণ এভৰি ইয়াৰ থাৰ্ড কাউন্সিলিংটো হোৱা দেখা যায়। কাৰণ MBBSৰ দৰে এটা কোৰ্চত যিহেতু ছেকেণ্ড কাউন্সিলিং বা মুভ-আপ ৰাউণ্ড হয়, চ' পেৰামেডিকেলতো হ'ব পাৰে, মই নহয় বুলি নকওঁ, হ'ব পাৰে, কিন্তু হোৱাৰ সিমান এটা আশা নাই। হ'লেও কিন্তু সিমান এটা ভাল কোৰ্চত ছিট নাপোৱা বা ভাল কোৰ্চ, এতিয়া বহুতে ক'ব পাৰে যে ভাল কোৰ্চ বা বেয়া কোৰ্চ বুলি কিবা কোৰ্চ থাকে নেকি, কোৰ্চটো সকলোৱে ছেমেই হয়, সকলো কোৰ্চ ছেম হয়, কিন্তু তাৰে ডিমাণ্ডটো বেলেগ বেলেগ হয়। যদি তোমালোকে পেৰামেডিকেলৰ ফৰ এক্সাম্পল ইমাৰ্জেঞ্চিত পোৱা সেইটো কোৰ্চৰ ডিমাণ্ড, আৰু যদি তোমালোকে অতীত পোৱা সেই দুটা কোৰ্চৰ মাজত ডিফাৰেঞ্চ বহুত আছে। অতীত পালে তোমালোকে পঢ়ি উঠাৰ পিছত ডাইৰেক্টলি বহিবলৈ সময় নাপায়, ডাইৰেক্টলি জব পাই যায়। মই এনেকুৱা বহুত মানুহ চিনি পাওঁ বা মই এনেকুৱা বহুত ষ্টুডেণ্ট বা বহুত এনেকুৱা পাৰ্চনক চিনি পায় যিবিলাকে পঢ়ি উঠাৰ পিছত ডাইৰেক্টলি জব পায়, অতি বা ৰেডিঅ'লজিত পঢ়িলে, কিন্তু লেবৰেটৰী পঢ়ি তোমালোকে 2 বা 3 বছৰ বহিব লাগিব, তাৰপিছত এটা জব পোৱাৰ আশা থাকে। চ' এনেকুৱা আৰু তোমালোকে তোমালোকে কেৱল অৰ্থাৎ যিবিলাকে ভাবি আছা যে পেৰামেডিকেলত এডমিশ্যন ল'ম তেনেকুৱা নহয়, তোমালোকৰ ছিট সিমান এটা খালী নাই, বা ছিট খালী থাকিলে এটা বেলেগ কথা, কিন্তু ছিট যিহেতু খালী নাই বা এটা ভাল কোৰ্চত ছিট খালী নাই। এতিয়া ভাল কোৰ্চ মানে মই ক'লোৱে অলৰেডি, ৰেডিঅ'লজি বা এনেকুৱা ধৰণৰ কোৰ্চ ছিটবিলাক পঢ়িলে তোমালোকে ডাইৰেক্টলি জব পাই যায়। বিএছচি হোৱাতকৈ মই প্ৰিফাৰ কৰোঁ সেইবিলাক কোৰ্চ কৰিলে বেছি ভাল হয়, ৰেডিঅ'লজি বা উটি চুটি পাই গ'লে, এনেই কিবাকিবি MLT বা এইবিলাক কৰা আজিকালি মানুহ বহুত হৈ গৈছে। চ' এইবাবে আৰু চ' এইখিনি আছিল আজিৰ এটা সৰু সুৰা ইনফৰ্মেশ্যন। এতিয়া বহুতে সুধিব পাৰে যে হ'বনে, চ' ডাইৰেক্টলি মই ক'ব নোৱাৰোঁ যে হ'বনে নহয়, কিন্তু হোৱাৰ সিমান এটা আশা নাই বা হ'লেও সিমান এটা ভাল কোৰ্চত ছিট খালী নাই। চ' এইটোকে আশা কৰি নাথাকিবা, নেক্সট তোমালোকৰ ফৰ্ম আহিব অপ্টমেট্ৰি বা ৰেডিঅ'লজি বা এনেকুৱা ধৰণৰ কোৰ্চৰ ফৰ্ম আহিব, সেইবিলাক ডিগ্ৰী লেভেলৰ ফৰ্ম আহিব। চ' সেইবোৰ ফৰ্ম সেইবোৰ ফৰ্মত যদি তোমালোকে আপডেট পাবলৈ বিচাৰা, ডেফিনেটলি চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে বেল বটনটো অলপ ছেট কৰি ৰাখিবা, কাৰণ যেতিয়া আপডেট আহিব মই তোমালোকক ইনফৰ্ম কৰি দিম। আজিলৈ ইমানে, জয় আয়।